নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰৰ মাজলৈ মহানগৰ ৰাজগৰ নলত উদ্ধাৰ কণমানি অবিনাশ থৰকাৰৰ মৃতদেহ তিনি দিনৰ অন্তত উদ্ধাৰ অবিনাশ থৰকাৰৰ মৃতদেহ NDRFয়ে উদ্ধাৰ কৰিছে শিশুটিৰ মৃতদেহ মৃতদেহটো উদ্ধাৰ কৰিছে দেওবাৰে GMCSৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন হয় GMCSৰ মৰণোত্তৰ পৰীক্ষাৰ অন্তত অবিনাশৰ পিতৃ মাতৃয়ে চিনাক্ত কৰে শিশুটিক মৃতদেহ চিনাক্তকৰণৰ পিছতে কান্দোনত ভাগি পৰে কণমানি অবিনাশৰ পিতৃ মাতৃ ককাক আৰু আইতাক তিনি দিনৰ আক্ৰোধকৰ অভিযানৰ অন্তত ৰাজগড়ৰ নলাত উদ্ধাৰ অবিনাশ থৰকাৰৰ মৃতদেহ GMCSৰ মৰ্গত মৃতদেহটো অবিনাশ থৰকাৰ বুলি চিনাক্ত কৰিলে পিতৃ মাতৃ আৰু ককাকে মৰণোত্তৰ পৰীক্ষাৰ পিছত পৰিয়ালক গতাই দিলে অবিনাশৰ মৃতদেহ কণমানি অবিনাশৰ মৃতদেহ উদ্ধাৰৰ পিছতে ছচিয়েল মিডিয়াযোগে শোক প্ৰকাশ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দুৰ্ভগীয়া পৰিয়ালটোলৈ সমবেদনা জ্ঞাপন কৰাৰ লগতে NDRF SDF তথা জিলা প্ৰশাসনে উদ্ধাৰ অভিযানত চলোৱা তৎপৰতাক লৈ কৃতজ্ঞতা জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে সোমবাৰে অবিনাশৰ ঘৰলৈ গৈ দুৰ্ভগীয়া পৰিয়ালটোক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যোৱা শনিবাৰে ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ অভিযানৰ বুজ লোৱাৰ লগতে অবিনাশৰ দুৰ্ভগীয়া পিতৃ মাতৃক সাক্ষাৎ কৰি অবিনাশৰ কনিষ্ঠ ভাতৃৰ পঢ়া শুনাৰ দায়িত্ব লোৱাৰ আশ্বাস দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীয়ে দেখুওৱা তৎপৰতাক লৈ ধন্যবাদ জ্ঞাপন কৰিলে পুত্ৰ শোকত দগ্ধ কণমানি অবিনাশৰ পিতৃয়ে মুখ্যমন্ত্ৰীৰ তৎপৰতাৰ বাবে প্ৰশাসনে দেওবাৰে পুৱা অবিনাশৰ মৃতদেহ উদ্ধাৰ কৰে বুলি মত প্ৰকাশ কৰে গুৱাহাটী পদপথত প্ৰশাসনৰ মৰণ ফান যিকোনো মুহূৰ্ততে ভয়ংকৰ অঘটনৰ আশংকা কৰা হৈছে নেৰানেপেৰা বৰষুণ কৃত্ৰিম বানৰ মাজত গুৱাহাটীৰ কেইবাটাও স্থানত বৰ্তমানো বিপদজনকভাৱে উন্মুক্ত অৱস্থাতে আছে নলা উন্মুক্ত হৈ থকা নলাসমূহৰ ঠায়ে ঠায়ে ৰঙা ফিটা মাৰিয়ে দায়িত্ব সামৰিছে GMC আৰু মহানগৰ জিলা প্ৰশাসনে ঢেকিয়াজুলি বানাকাণ্ডৰ মাজত মন্ত্ৰী অশোক সিংহাল বান পৰিস্থিতি বুজ ল'লে মন্ত্ৰীজনে চিতলমাৰি মৰা বেলফিৰিত বান পৰিস্থিতি বুজ লোৱাৰ লগতে এতিয়াও আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তক সকলো সহায়ৰ আশ্বাস দিয়ে মন্ত্ৰীগৰাকীয়ে পলাশবাৰীত বানাক্ৰান্ত শিশুৰ মাজত মেজিক বাছ প্ৰায় 40 জন শিশুক বানপানীৰ দুখ দুৰ্দশাৰ মাজতো খেল ধেমালিৰ মাধ্যমেৰে ব্যস্ত কৰি ৰাখিছে চাৰিওফালে বানৰ কবলত পৰি দুখ যন্ত্ৰণাত কঁপকাই আছে সৰ্বসাধাৰণ বানপীড়িত ৰাইজ এজাক বৰষুণ দিলে ভয়াৱহ হৈ পৰে স্মাৰ্ট গুৱাহাটীৰ পৰিস্থিতি বৰষুণ দিলে পলকতে মহাসাগৰলৈ পৰিণত হয় মহানগৰ ঠায়ে ঠায়ে ৰাজপথত বৈ আছে ভয়ংকৰ পানী ঢল যাৰ ফলত তিনিদিন পূৰ্বে জ্যোতিনগৰ উন্মুক্ত নলাত পৰি উটি গৈছিল কণমানি অবিনাশ থৰকাৰ শেহতীয়াকৈ গুৱাহাটীত কৃত্ৰিম বানে লোৱা ভয়াৱহ ৰূপৰ পিছতে বৰষুণৰ বতৰত মহানগৰবাসীক ঘৰৰ পৰা বাহিৰলৈ নোলাবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৃত্ৰিম বান হোৱা অঞ্চলত ৰাইজক যাতায়াতৰ পৰা বিৰত থকাৰো আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে ভৰলুমুখৰ ছুইচ গেট সন্দৰ্ভত নতুন চিন্তা চৰ্চা কৰিব চৰকাৰে গহপুৰৰ মৰণৈ মথাউৰি ভাঙি খেতিপথাৰত হুৰাহুৰে সোমাইছে পানী আউনীবাৰী মিকিৰ বৰাচুক অঞ্চলৰ মৰণৈ এটা মথাউৰি ভঙাৰ ফলতে বহু কৃষক এতিয়া সমস্যাত পৰিছে বিগত বৰ্ষত জিঅ' বেগেৰে নিৰ্মাণ কৰিছিল ভগ্ন মথাউৰিটো পলাশবাৰীত বানাক্ৰান্ত শিশুৰ মাজত মেজিক বাছ বানাক্ৰান্ত শিশুসকলৰ মানসিক দিশৰ প্ৰতি লক্ষ্য ৰাখি এই পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰী সংগঠন মেজিক বাছ ইণ্ডিয়া ফাউণ্ডেশ্যনে সমান্তৰালভাৱে শিশুসকলক মেজিক বাছৰ ফালৰ পৰা শিক্ষাদানো কৰিছে কামৰূপ জিলাৰ পলাশবাৰী বিধানসভা সমষ্টিৰ নহিৰা গুইমৰাৰ লোকসকলৰ ঘৰ দুৱাৰ বানৰ কবলত বানপীড়িত লোকসকলক ওচৰতে থকা নহিৰা গুইমৰা আঞ্চলিক হাইস্কুলত থকাৰ ব্যৱস্থা কৰিছে প্ৰশাসনে বান সমস্যাৰ বুজ ল'বলৈ বৰপেটাত উপস্থিত ধুবুৰী সমষ্টিৰ নৱনিৰ্বাচিত সাংসদ ৰকিবুল হুছেইন চেঙা সমষ্টি ভাতকুচিত উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ ল'লে সাংসদগৰাকীয়ে দ্বিতীয়টো বানত ভাতকুচি অঞ্চলৰ ৰাইজৰ ব্যাপক ক্ষতিৰ কথা অৱগত কৰিছে গাঁওবাসীয়ে বৰপেটাৰ চেঙা সমষ্টি ভাতকুচিকে ধৰি প্ৰায় 5খন গাঁৱৰ লোক যাতায়াত কৰা ভাতকুচিৰ মূল পথটো পকীকৰণ কৰিবলৈ সাংসদ ৰকিবুল হুছেইনক দাবী জনাইছে ৰাইজে ভাতকুচি আগমন্দিয়া টুকুৰবালা গোপালপুৰ মাজৰ গাঁও আদিকে ধৰি 5খন গাঁৱৰ গাঁওবাসীয়ে যাতায়াত কৰা পথটো প্ৰায় 8 মাহ পানীৰ জলতে থাকে মাতৃৰ পৰা বিচ্ছিন্ন 4টাকৈ কণ কণ হাতী পোৱালিক মাতৃত্বৰ মৰম দি লালন পালন কৰিছে মানসৰ বনকৰ্মীয়ে শেহতীয়াকৈ আই নদীৰ কোবাল সোঁতত উঠি যোৱা কণমানি হাতী পোৱালিটোৰ সৈতে বিশ্বনাথ চাৰিআলি ৰাইমনৰ ৰাষ্ট্ৰীয় উদ্যান বগামাটিত মাতৃৰ পৰা বিচ্ছিন্ন হাতী পোৱালিকেইটা এতিয়া মানসৰ আলহী বঙাইগাঁও জিলাৰ ঢলা গাঁৱৰ ভাটিপাৰাত অঘটন ঘোগা নৈৰ সোঁতত শনিবাৰে নিশা উটি গ'ল এজন যুৱক উটি যোৱা লোকজন ঢলাগাঁও ভটীয়াপাৰৰ প্ৰকাশ বৰ্মন বৰ্তমানলৈকে সন্ধানহীন হৈ আছে প্ৰকাশ বৰ্মন ঘটনাস্থলীত উপস্থিত হৈছে SDRF বাহিনী সন্ধানহীন লোকজনক বিচাৰি অভিযান অব্যাহত দুধনৈৰ লেলাত সন্ধানহীন হৈ থকা ৰোহিত ৰাভাৰ মৃতদেহ উদ্ধাৰ এটা পুখুৰীৰ পৰা উদ্ধাৰ হৈছে মৃতদেহটো শনিবাৰে নিশা একেটা পুখুৰীৰ পৰা উদ্ধাৰ হৈছিল ধীমান ৰাভাৰ মৃতদেহ ৰোহিত আৰু ধীমান একেলগে পুখুৰীত গা ধুবলৈ নামিছিল বুলি সন্দেহ ৰাইজৰ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে বানৰ শোক পোৱাৰ পিছত নাজল নাথল অৱস্থা নুমলীগড়ৰ বানাক্ৰান্তৰ এইবাৰ বানৰ কোবাল সোঁতত উটি গৈছে নিকৰি মিৰি লোকসকলৰ একমাত্ৰ পথটো যাৰ বাবে এতিয়া যাতায়াত বন্ধ হৈ থকাত ঘৰৰ ভিতৰতে আবদ্ধ হৈ আছে দুৰ্ভগীয়া লোকসকল
উপায়ন্ত হৈ নিজৰ গাঠিৰ ধন ভাঙি নিকৰি অঞ্চলৰ ৰাইজে যাতায়াতৰ বাবে নিৰ্মাণ কৰিছে বাহৰ হাকু এতিয়া এই হাকুৰে মৰণক হৰণ দি যাতায়াত কৰিছে অঞ্চলটোৰ ৰাইজে অতি শীঘ্ৰে লোক নিৰ্মাণ বিভাগক পথসমূহ মেৰামতি কৰি যাতায়াতৰ সুব্যৱস্থা কৰাৰ দাবী জনাইছে এতিয়াও হ্ৰাস পোৱা নাই মহানগৰীৰ বিভিন্ন স্থানত কৃত্ৰিম বান সৰুমতৰীয়া নন্দন পথত বৰ্তমানেও একাঁঠু পানী অইলৰ পাইপলাইন বহুৱাৰ বাবে কৃত্ৰিম বানপানী হোৱা বুলি অভিযোগ কৰিছে স্থানীয় লোকে কৃত্ৰিম বানত আবদ্ধ উত্তৰ গুৱাহাটীবাসী মধুপুৰৰ আৱাসী ঘৰ চোতাল এতিয়াও পানীৰ তলত বছৰত অধিক দিন পানীৰ মাজতে আবদ্ধ হৈ থকাৰ বাবে মধুপুৰৰ আৱাসীসকলৰ মাজত দেখা দিছে নানা ৰোগেও কেৱল ইমানেই নহয় অঞ্চলটোৰ ঘৰ চোতাল পানীত ডুব গৈ থকাত শৌচ প্ৰস্ৰাৱ কৰিবলৈ এতিয়া সন্মুখীন হৈছে লোকসকল মৰাণৰ খোৱাং অঞ্চলত বানৰ প্ৰকোপ কমিলেও আঁতৰা নাই এতিয়া বানাক্ৰান্ত দুৰ্দশা ঘৰ বাৰী এতিয়াও পানীৰ তলত থকাত ওখ স্থান মাথাউৰিৰ আশ্ৰয় ল'বলগীয়া হৈছে বানাক্ৰান্তই বৃহত্তৰ খোৱাং অঞ্চলৰ তিনি ঠাইত বুঢ়ীটিহিং নদীৰ ৰিং বান চিঙাৰ ফলত চেৰেপখাটি কাৱৈমাৰী শিমলুগুৰি চেনিমাৰী গৰৈমাৰী খলিহামাৰী গেৰগেৰী আদিকে ধৰি কেইবাখনো গাঁও বানৰ কবলত চেৰেপখাটি গাঁৱৰ ৰাইজে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতি অস্থায়ীভাৱে ঘৰ সাজি আশ্ৰয় ল'বলগীয়া হৈছে নুমলীগড়ৰ বানাকাণ্ডৰ কাষত শ্ৰীমন্ত শংকৰদেৱ সংঘ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীয়ে বোকাখাট জিলা শাখাৰ সহযোগত দেওবাৰে বান বিধ্বস্ত বোকাখাট সমষ্টিৰ কেইবাটাও অঞ্চলৰ প্ৰায় 270টা বানাক্ৰান্ত পৰিয়ালৰ মাজত খাদ্য সামগ্ৰী বিতৰণ আৰু বস্ত্ৰ বিতৰণ কৰে পথৰ দুৰৱস্থাৰ বাবে যাতায়াতৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে মহানগৰবাসী পানীৰ পাইপ গেছৰ পাইপ আদি বহুৱাৰ বাবে যিসমূহ ঠিকাদাৰী প্ৰতিষ্ঠানক দায়িত্ব দিয়া হৈছে তেওঁলোকে পাইপসমূহ পোতাৰ পিছত গাঁতৰ স্থানসমূহ মেৰামতি নকৰে অথবা উন্মুক্ত অৱস্থাতে পেলাই থৈ যায় যাৰ ফলত বহুকেইটা পথ দুৰ্ঘটনা সংঘটিত হৈছে 4টা দিনতে বাঢ়নী পানীত পৰি 3টা শিশু কিশোৰীৰ অকাল মৃত্যু হৈছে বানপানীয়ে যেন কাল হৈ আহিছে মৰিগাঁৱৰ কটাহজাৰীত 3 কিশোৰীৰ অকাল মৃত্যুত এতিয়া অঞ্চলজুৰি শোকৰ ছাঁ হৈছে দুৰ্ভগীয়া পৰিয়ালকেইটাক সান্তনা দিবলৈ উপস্থিত হয় তিৱা স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰ বৰক্ষেত্ৰীৰ চৰা অঞ্চলত বানৰ সংহাৰী ৰূপ বৰক্ষেত্ৰীৰ ভাংনামাৰী কুৰিহামাৰী শিয়ালমাৰী চৰতো বানৰ সংহাৰী ৰূপ ব্ৰহ্মপুত্ৰ বাঢ়নী পানীৰ ফলত জলমগ্ন বৰক্ষেত্ৰীৰ চৰ অঞ্চল বানৰ ফলত ওখ ঠাইত অস্থায়ী শিবিৰ স্থাপন কৰি গৰু মহ ছাগলীৰ সৈতে সহৱস্থান কৰিছে বানপীড়িত লোকে বানৰ কবলত পৰা বৰক্ষেত্ৰীৰ চৰা অঞ্চলৰ লোকসকলৰ মাজত পানী খাদ্য পশু খাদ্যৰ তীব্ৰ সংকটে দেখা দিছে ইফালে বান বিভীষিকাৰ মাজতে স্থানীয় বিজেপি নেতা সোনাবৰ আলিয়ে বানপীড়িতসকলৰ মাজত বিতৰণ কৰিছে চাউল চেনি দাইল বিস্কিট আদি খাদ্য কলিয়াবৰৰ প্ৰলয়ংকাৰী বানৰ ষষ্ঠটো দিন পূৰ্বতকৈ ক্ৰমাৎ হ্ৰাস পাইছে বান পৰিস্থিতি সংহাৰী বানে তছ নছ কৰিছে 32খনকৈ গাঁও এতিয়াও শিবিৰতে দিন পাৰ কৰিবলগীয়া হৈছে বানাক্ৰান্তই বানাক্ৰান্তৰ শিবিৰে শিবিৰে গৈ কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়ৰ চিকিৎসাকৰ্মীয়ে স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে ঔষধ বিতৰণ কৰিছে বানৰ এই সময়ছোৱাত প্ৰায়ে দেখা দিছে চৰ জৰ্দি কাহ ডায়েৰিয়া সদৃশ ৰোগৰ বানাক্ৰান্তৰ স্বাস্থ্য সুৰক্ষিত ৰাখিবলৈ তৎপৰ স্বাস্থ্য বিভাগ দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ বহুকেইটা অঞ্চল বানৰ কবলত বিশেষকৈ মানকাছাৰ সমষ্টিৰ পুৰাণ শুকচকোটাবাৰী হাজিৰহাট মালখোৱা মলাখোৱা মলিৰালকা আদি পঞ্চায়তৰ প্ৰায় অৰ্ধ শতাধিক গাঁও বানৰ কবলত গাঁওসমূহত সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰিছে কৃষিপথাৰ আৰু যাৰ বাবে এতিয়া খাদ্য সংকটত ভুগিছে পশুধন ইতিমধ্যে জলমগ্ন হৈ পৰিছে পৰাণ শুকচৰৰ পৰা ফুলেশ্বৰ সংযোগী মূল পথ বৰ্তমান বানপীড়িত ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়ালৈকে জিলা প্ৰশাসনে কোনোধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজে বানৰ কবলত পৰা অঞ্চলসমূহত সাহাৰ্য প্ৰদানৰ দাবী জনাইছে জিলা প্ৰশাসনক সোনাপুৰৰ ডিগাৰু জাৰিকুচিত বানাক্ৰান্তৰ মাজত খাদ্য সামগ্ৰী বিতৰণ লায়ন্স ক্লাবৰ একাংশ বিষয়ববীয়াক লগত লৈ বানাক্ৰান্তক খাদ্য সামগ্ৰী বিতৰণ কৰিছে পৰিবহণ বিষয়া গৌতম দাসে শিৱসাগৰ দিচাং দিৰৈ নদীৰ বাঢ়নী পানীৰ তাণ্ডৱ দিচাং নদীৰ বাঢ়নী পানীত দেওবাৰে শিৱসাগৰ বেতবাৰী বৰপাত্ৰ গোহাঁই গাঁৱত অভিজিত চাংমাই পানীত উঠি যোৱাৰ ফলত ফলিল সমাধি ঘটিছে অভিজিত চাংমাই নামৰ লোকজনে বজাৰ কৰি বানত প্লাবিত পথেৰে ঘৰলৈ খোজকাঢ়ি গৈ থাকোঁতে ঘটিছে এই ঘটনাটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অপৰিৱৰ্তিত বান পৰিস্থিতি বৰ্তমানে জলমগ্ন হৈ আছে বন শিবিৰ বছৰটোৰ দ্বিতীয়টো বানত কাজিৰঙাত মৃত্যু হৈছে 6টাকৈ গড় পোৱালিৰ বানত মৃত্যু হৈছে 93টা পহুৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এই পৰ্যন্ত বানত মৃত্যু হৈছে 125টা বন্যপ্ৰাণীৰ বাহনৰ খুন্দাত মৃত্যু হৈছে 2টা পহুৰ ইপিনে জলমগ্ন কাজিৰঙাত জীৱন্তে উদ্ধাৰ হৈছে 96টা বন্যপ্ৰাণী বান বিভীষিকাৰ মাজতে কাজিৰঙা বন্যপ্ৰাণী সুৰক্ষাৰ বাবে দিনে নিশাই সষ্টম হৈ আছে বনকৰ্মী কিয়নো কাজিৰঙাত বানৰ সুযোগ লৈ বন্যপ্ৰাণী নিধন কৰে চোৰাং চিকাৰীয়ে তিনিচুকীয়া জিলাত বান কিছু হ্ৰাস পাইছে যদিও অন্ত পৰা নাই বানাক্ৰান্তৰ দুখ দুৰ্দশা তিনিচুকীয়া জিলাৰ গৰমজান এৰাখুটি গাঁৱত বানৰ মাজতে হাহাকাৰ পৰিস্থিতি দেওবাৰে তিনিচুকীয়াৰ বানপীড়িত অঞ্চলত পৰিদৰ্শন কৰিলে মন্ত্ৰী সঞ্জয় কিষাণে লগতে বানাক্ৰান্তৰ অভাৱ অভিযোগসমূহ বুজ লয় মন্ত্ৰীগৰাকীয়ে
গুৱাহাটী মহানগৰীত জঘন্য ধৰ্ষণকাণ্ড 36 বছৰীয়া লম্পটৰ কামনৰ বলি হৈছে এগৰাকী 12 বছৰীয়া কিশোৰী কটাবাৰী 4 নম্বৰ মছজিদৰ সমীপত এই ঘটনা আমজাদ আলী নামৰ লম্পটোৱে শনিবাৰে দিনৰ ভাগতে ঘৰত কোনো নথকাৰ সুযোগত কিশোৰীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ দুটা আমজাদ আলীক গ্ৰেপ্তাৰ কৰিছে গড় চোকাৰক্ষে চাৰিদুৱাৰ আৰক্ষী থানাৰ অন্তৰ্গত বালিপাৰাৰ ঢেকেৰী গাঁৱত লজ্জাজনক ঘটনা এটি দেৱশিশুক খুৰাকে ধৰ্ষণ কৰাৰ অভিযোগ কৰিছে পৰিয়ালে শনিবাৰে ইকবাল বাহাৰ নামৰ লম্পটক খুৰাকে এই অপকৰ্ম সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে অভিযোগ অনুসৰি ইতিমধ্যে লম্পট খুৰাকক গ্ৰেপ্তাৰ কৰিছে চাৰিদুৱাৰ আৰক্ষীয়ে গোৱালপাৰাৰ নিউ লাইফ ফাউণ্ডেশ্যনে যুৱকক মৰিয়াই মৰিয়াই হত্যা কৰাৰ ঘটনাত জড়িত ছজনক গ্ৰেপ্তাৰ কৰিছে বিগত 4 জুনত মেঘালয়ৰ নিকামচাম মাৰাক নামৰ এজন যুৱকক হত্যা কৰা হৈছিল নিচামুক্তি কেন্দ্ৰটোৰ ভিতৰতে গোৱালপাৰা আৰক্ষীৰ তদন্তত চিচিটিভিত ধৰা পৰিছে নিচামুক্তি কেন্দ্ৰটোৰ কৰ্মচাৰী আৰু কেইজনমান যুৱকে ৰদেৰে মৰিয়াই মৰিয়াই হত্যা কৰাৰ তথ্য যুৱকজনক পৰিকল্পিতভাৱে হত্যা কৰি ঘটনাক আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা চলাইছিল নিচামুক্তি কেন্দ্ৰৰ কৰ্তৃপক্ষই ইতিমধ্যে আৰক্ষীক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে 6 হত্যাকাৰীক গুৱাহাটীত সক্ৰিয় ড্ৰাগছ সৰবৰাহকাৰী চক্ৰ গুৱাহাটীত শ্বেয়াৰ টেক্সিত চলন্ত অৱস্থাতে বিক্ৰী হয় ড্ৰাগছ এছ অ' জি আৰু গড়চিক আৰক্ষী অভিযানৰ পিছতে পোহৰলৈ আহিছে ভয়ংকৰ তথ্য বিশেষকৈ গুৱাহাটীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত ড্ৰাগছ সৰবৰাহকাৰী চক্ৰই চলাই আহিছে এই ভয়ংকৰ বেপাৰ শনিবাৰে নিশা গড়চুক চাৰিআলিত এখন শ্বেয়াৰ টেক্সিৰ পৰা 40টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হয় এছ অ' জি আৰু গড়চিক আৰক্ষীয়ে অভিযানত জব্দ কৰিছে ড্ৰাগছখিনি অতি কৌশলেৰে গাড়ীখনৰ ভিতৰত লুকুৱাই অনা হৈছিল ড্ৰাগছখিনি ড্ৰাগছ সৰবৰাহকাৰী তথা বাহনৰ চালক হাজুৰ আনোৱাৰ আলীক গ্ৰেপ্তাৰ কৰি গড়চুক আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে তামোলপুৰৰ গুৰেশ্বৰৰ ঔগুৰিত এজন ড্ৰাগছ সৰবৰাহকাৰী আটক কৰা হৈছে 13টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ ঔগুৰি চক বজাৰত ৰাইজে আটক কৰে সৰবৰাহকাৰীটোক ধৃত ড্ৰাগছ সৰবৰাহকাৰীজন হৈছে ৰৌমাৰী গাঁৱৰ কাজিমুদ্দিন আলী অসম নাগালেণ্ড সীমান্তৰ লাহৰিজানস্থিত প্ৰজেক্ট নবাৰুদ নামৰ বেচৰকাৰী সংস্থাটোত উলমিল তলা অবৈধ ড্ৰাগছ সেৱন আৰু যোগানৰ সৈতে জড়িত থকাৰ অভিযোগত বোকাজান মহকুমা প্ৰশাসনে তলা উলমালে সংস্থাটোত স্থানীয় লোকৰ অভিযোগৰ ভিত্তিত প্ৰজেক্ট নবাৰুদ নামৰ বেচৰকাৰী সংস্থাটোত খটখটি আৰক্ষীয়ে চলাইছিল অভিযান অভিযানত 20 জনৰ অধিক ড্ৰাগছ আসক্ত যুৱকক ড্ৰাগছ সেৱন কৰি থকা অৱস্থাতে হাতেলতে ধৰা পেলায় আৰু ইতিমধ্যে এই সংস্থাটোৰ প্ৰকল্প সঞ্চালক ৰমজান আলীক আটক কৰে আৰক্ষীয়ে লামডিং বজাৰত সংঘটিত হৈছে চুৰি ঘটনা নিউধৰ জুৱেলাৰী স্বত্বাধিকাৰী সুবীৰ ধৰৰ ঘৰত সংঘটিত হৈছে চুৰিকাণ্ড চোৰে লুটি লৈ যায় সোণৰ অলংকাৰসহ নগদ প্ৰায় 4 লাখ টকা উল্লেখ হৈছে ঘৰত কোনো নথকাৰ সুযোগ লৈ সুধীৰ ঘৰৰ চুৰে চলাইছিল লুটপাট কামপুৰ কচুৱা ড্ৰাগছসহ 2জন লোক আটক কৰা হৈছে শনিবাৰে নিশা কচুৱা আৰক্ষী অভিযান চলাই 2 ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে ধৃত ড্ৰাগছ সৰবৰাহী দুটা হৈছে কচুৱাৰ মোবাৰক আলী আৰু ৰঞ্জু আহমেদ ড্ৰাগছ সৰবৰাহকাৰী দুটাৰ পৰা 12টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে শিৱসাগৰ শিক্ষক হত্যাকাণ্ডক লৈ অব্যাহত আছে চাঞ্চল্য শনিবাৰে শিৱসাগৰ চাই বিকাশ একাডেমীৰ অধ্যক্ষ ৰাজেশ বাবুক এজন উদণ্ড ছাত্ৰই ছুৰীৰে হানি খুচি হত্যা কৰিছিল শিৱসাগৰ অসামৰিক চিকিৎসালয়ত মৰণোত্তৰ পৰীক্ষা সম্পন্নৰ পিছতে শিক্ষকজনৰ নশ্বৰ দেহত অন্তিম শ্ৰদ্ধা জনাই একাডেমীখনৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীসকলে অধ্যক্ষ ৰাজেশ বাবুৰ নশ্বৰ দেহত অন্তিম শ্ৰদ্ধা জনোৱাৰ পিছতো অন্ধ্ৰপ্ৰদেশলৈ নিয়াৰ ব্যৱস্থা কৰা হৈছে ডিব্ৰুগড় বিমানবন্দৰৰ পৰা বিমানেৰে মৃতদেহ অন্ধ্ৰপ্ৰদেশলৈ যোৱাৰ ব্যৱস্থা কৰে শিক্ষানুষ্ঠানখনৰ কৰ্তৃপক্ষই গুৱাহাটীত একেদিনাই উদ্ধাৰ দ্বিতীয়টো মৃতদেহ বামুণি মৈদামত ঔদ্যোগিক ফাৰ্মত উদ্ধাৰ হৈছে মৃতদেহটো মৃতদেহটো শ্যামল দে নামৰ ব্যক্তিজনৰ ঔদ্যোগিক ফাৰ্মৰ মহাদেশ আলাৰিক ইঞ্জিনিয়াৰিঙত কৰ্মৰত আছিল ব্যক্তিজন প্ৰতিষ্ঠানটোত থকা কোৱাৰ্টাৰতে উদ্ধাৰ হৈছে ব্যক্তিজনৰ মৃতদেহ ঔদ্যোগিক ফাৰ্মৰ প্ৰতিষ্ঠানটোত বিগত দুবছৰে ৱেল্ডাৰ ৰূপে কৰ্মৰত আছিল শ্যামল দে নামৰ লোকজন উচ্চ ৰক্তচাপজনিত ৰোগত ব্যক্তিজনৰ মৃতদেহ পোৱাৰ সন্দেহ কৰা হৈছে চানমাৰী আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি আৰম্ভ কৰিছে তদন্ত মৃত শ্যামল দেৰ ঘৰ হৈছে শিৱসাগৰৰ ডিমত বান বিভীষিকাৰ মাজতে বিহালীত বলিছে উপ নিৰ্বাচনৰ বতাহ বিজেপি প্ৰাৰ্থীসকলক লৈ সাংসদ ৰঞ্জিত দত্ত আৰু মুখ্যমন্ত্ৰী ঘনিষ্ঠ পল্লৱ লোচন দাসৰ মাজত সংঘাতৰ জুই যাৰ পৰিপ্ৰেক্ষিতত সম্প্ৰতি চেদেলি ভেদেলি হৈ পৰিছে বিহালী বিজেপি বৰপেটা ৰোডৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ঘটনা বৰপেটা ৰোডৰ শিমলাগুৰিত 27 নং ৰাষ্ট্ৰীয় ঘাইপথত দপদপকৈ জ্বলি উঠিছে এখন মাৰুতি বাহন বাহনখনত আছিল এটি শিশু দুগৰাকী মহিলাসহ 5গৰাকী আৰোহী সৌভাগ্যক্ৰমে ৰক্ষা পৰে আটাইকেইগৰাকী মৰিগাঁৱৰ লাহৰিঘাটৰ জৰবীৰ গাঁৱত এখন ইটাভৰ্তি ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত হয় ৰাস্তাৰ কাষত ৰখাই থৈছিল এই ট্ৰাকখন ধাৰাসাৰ বৰষুণৰ ফলত ৰাস্তাৰ কাষতে মাটি খহি যোৱা ট্ৰাকখন বাগৰি খাৱৈ পৰে মানৰ মাজতে নগাঁৱৰ কন্দলীৰ গাফিতলী বামুণ গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ বন্যহস্তীয়ে পকী ঘৰৰ দেৱাল ভাঙি ভঁৰালৰ ধান খায় উপদ্ৰৱ চলাইছে বামুণ গাঁৱৰ লক্ষীণ দুৰাং নামৰ লোকজনৰ বাসগৃহ ভাঙি বন্যহস্তীয়ে উপদ্ৰৱ চলায় বন্যহস্তীয়ে আক্ৰমণৰ পৰা কথমপি ৰক্ষা পৰে পৰিয়ালটো আনহাতে কঠীয়াতলীৰ গৰু বন্ধাটো বন্যহস্তীৰ উপদ্ৰৱ দেখিবলৈ পোৱা গৈছে চি চি টিভিৰ ভিডিঅ'ত বন্দী হৈছে এই
হাতির মুক্ত বিচরণ বন্যসূচীর উপদ্রবত আতঙ্কিত হয়ে পড়েছে অঞ্চলবাসী। তেজপুর বনরিয়া মহর সন্ত্রাস। তেজপুর শহরের কুমারগাঁওত পুনের বনরিয়া মহর আক্রমণে চারিজন লোক আহত হয়েছে। ববিন নামের এজনক চিকিৎসালয়ত ভর্তি করা হয়েছে। একটা মহে বুধবারে আক্রমণ করেছিল তিনজন লোকক। বনত উঠি অহা মহটোয়ে এতিয়া জনাঞ্চলত চলাইছে সন্ত্রাস। মহটুক উদ্ধার ব্যর্থ হয়েছে বন বিভাগ। বাক্সার মৌ বিশ্ব বজারলে নিয়ার প্রয়াস। বাগানপাড়া আদাবাড়ী কৃষক উৎপাদক কোম্পানি লিমিটেডে বাক্সাত থলুয়া কৃষকে উৎপাদন করা মৌরক সুন্দরক পেকেটিং করে বজার দখলের প্রয়াস করেছে। এফ পি সিটে বাক্সার এজাহার অধিক এহাজারতক অধিক মৌপালক সামরি লৈছে। বানর সময়তে রাজ্য হুড়াহুড়ে বৃদ্ধি পাইছে কেঁচা সামগ্রীর বিভিন্ন অত্যাবশ্যকীয় সামগ্রীর দাম। বঙ্গ সীমান্তবর্তী টামারহাট গোঁসাইগাঁওত শাক পাচলির দাম এটা 70-80 টাকা পর্যন্ত হয়েছে, যার ফলত সাধারণ জনতার মাজত লাগিছে এটা হাহাকার। তামুলপুর বন বিভাগের গছপুলি রোপণ কার্যসূচীর সফল সামরণি। তামুলপুরতো 1 জুলাইৰ পৰা 7 জুলাইলৈ বন মহোৎসব পালন করা হয়েছে। তামুলপুর বন বিভাগে বন মহোৎসবের সংগতি রাখি তামুলপুরের বিভিন্ন ঠাইত প্রায় 4,000 জোপা গছপুলি রোপণের গছপুলিসমূহ সংরক্ষণও করেছে। প্রয়াত লোকসঙ্গীত সাধক তথা সঙ্গীত রাশি প্রপত শর্মার আজি 89 সংখ্যক জন্মবার্ষিকী। প্রত্যেক বর্ষের দরে এবারও নিগাজী পামর বাসগৃহ উদযাপন করা হয়েছে প্রয়াত লোকসঙ্গীত শিল্পীগার জন্মদিন। দেওবারে তখেতর উপজাতিনত উন্মোচন করা হয় এখনই আত্মজীবনীমূলক গ্রন্থ, আর এই গ্রন্থখন লিখি উলিয়াছে উৎপল মেনয়। মহানগরী কটন বিশ্ববিদ্যালয়ের ডক্টর ইন্দ্র খেলপথারত এদিনাক অনুষ্ঠিত হয়েছে টাং সুডু চ্যাম্পিয়নশিপ প্রতিযোগিতা। মুঠ 12খন জেলায় অংশগ্রহণ করেছে এই প্রতিযোগিতা। বানর অংশগ্রহণ করবা নাই বাকি জেলা সমূহে। রাজ্য ক্রিকেট অনুরাগীলৈ আন এক সুখবর। দ্বিতীয়বারলৈ মহিলা এশিয়া কাপ টি-20 বাবে টিম ইন্ডিয়াত স্থান লাভ করেছে অসম কন্যা উমা ছেত্রীয়ে। 19 জুলাইৰ পৰা শ্রীলঙ্কার ডাম্বুলাত অনুষ্ঠিত হব মহিলা এশিয়া কাপ টি-20। রিয়ান পরাগর পিছত উমা ছেত্রীর খবরে উৎফুল্লিত করেছে এটা রাজ্যবাসী। ভারতের প্রাক্তন অধিনায়ক ক্যাপ্টেন কুল এম এস ধোনির উপজাত দিন। টিম ইন্ডিয়াক 3টাকৈ মুখ্য আইসিসি ট্রফি জয়ের ক্ষেত্রে নেতৃত্ব দিয়া ধোনিয়ে দেওবারে 43 বছর ধরে দিছে। 22 জুলাইৰ পৰা সংসদের বাজেট অধিবেশন। 23 জুলাইত কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণে দাখিল করব বাজেট। মোদী সরকারের তৃতীয়টো কার্যকালের এখন হব প্রথমখন পূর্ণাঙ্গ বাজেট। রাশিয়ার পিছতে অস্ট্রিয়ালৈ যাব প্রধানমন্ত্রী মোদী। বন্ধুত্বপূর্ণ সম্পর্ক শক্তিশালী করার লক্ষ্যে প্রধানমন্ত্রী নরেন্দ্র মোদী অহা 9 জুলাইত অস্ট্রিয়া ভ্রমণ করব। 41 বছরের পিছত এগারী ভারতীয় প্রধানমন্ত্রী প্রথমবারের অস্ট্রিয়া ভ্রমণ করব। 8 জুলাইৰ পৰা দুদিনীয়া কার্যসূচীরে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে রাশিয়া ভ্রমণ করব। আর এই ভ্রমণের সময়তে প্রধানমন্ত্রী মোদিয়ে রাশিয়ার রাষ্ট্রপতি পুতিনের সঙ্গে বিভিন্ন বিষয়ে আলোচনা করব। রাশিয়া ভ্রমণের পিছত প্রধানমন্ত্রী মোদিয়ে 9 জুলাইত অস্ট্রিয়া ভ্রমণ করব। দেশখনের শীর্ষ প্রতিনিধির সঙ্গে বিভিন্ন বিষয়ে প্রধানমন্ত্রী আলোচনা করব। তথ্য অনুসরি প্রধানমন্ত্রী মোদী হব প্রথমগী ভারতীয় প্রধানমন্ত্রী যিয়ে 41 বছরের অন্তত অস্ট্রিয়া ভ্রমণ করব। প্রধানমন্ত্রী মোদিয়ে অস্ট্রিয়ার চ্যান্সেলর আমন্ত্রণ রক্ষা করে এই দুদিনিয়া ভ্রমণ করব। প্রায় এয়া প্রধানমন্ত্রী মোদীর প্রথম অস্ট্রিয়ার ভ্রমণ হব। দুইখন দেশের মাজত বাণিজ্যিক চুক্তির বিষয়ে আলোচনা করা হব আর এই সন্দর্ভত দুইখন দেশের এক উচ্চ পর্যায়ের প্রতিনিধি দলের সঙ্গে বৈঠকত মিলিত হব। সোমবারে মণিপুরলৈ রাহুল গান্ধী। পুৱা 9 বজাত শিলচৰত উপস্থিত হব রাহুল গান্ধী। শিলচৰ বিমানবন্দরের বিমানে মণিপুরলৈ যাব কংগ্রেস সাংসদগী। দুপুরে 1 বজাত উপস্থিত হব ইম্ফলত। দেওবারের আরম্ভ হয়েছে পুরীর রথযাত্রা। ভক্তি আর সাংস্কৃতিক সৌন্দর্য উৎসব পুরীর রথযাত্রা দেওবারের 19 জুলাইলৈ অনুষ্ঠিত হব। ইতিমধ্যে রথযাত্রা উপলক্ষে উড়িষ্যার পুরীত ভিড় করেছে বিভিন্ন লোকে। তিনিচুকীয়াত বানপীড়িত কাষত মন্ত্রী সঞ্জয় কিষাণ। বানাকান্তক আগবহালে সাহায্য সামগ্রী। তিনিচুকীয়া জেলার গরমজান এরাহতি গাঁৱত বানাকান্তক খবর ললে মন্ত্রী সঞ্জয় কিষাণে। পলাশবাড়ী বান পরিস্থিতি পর্যবেক্ষণ। মুখ্যমন্ত্রী অমৃত চন্দ্র ঠাকুরিয়া কমার সিনিয়র সেকেন্ডারি স্কুলত স্থাপন করা আশ্রয় শিবিরত উপস্থিত হয় মুখ্যমন্ত্রীগী। বানপীড়িত লোকের সঙ্গে করে মত বিনিময়। হুজাই কপিলি নৈত অঘটন। কপিলি নদীত গা ধুবলে গৈ সলিল সমাধি ঘটিছে এজন কিশোরের। হুজাইর যমুনা সীতত সংঘটিত হয়েছে ঘটনাটো। তিনজন বন্ধুর সঙ্গে গা ধুবলে গৈছিল কিশোরজন। ঢেকিয়াজুলি শিঙরির কুট্টামারি চরত আরক্ষীর অভিযানত অস্ত্র শস্ত্রসহ চারিজনক আটক। জুরিয়াত দিল্লী আরক্ষীর অভিযানত আটক পারভেজ মুশারফ নামের একটা কুখ্যাত সাইবার অপরাধী। তেজপুর উপদ্রব চলা মহক ট্রেঙ্কুলাইজ। অবশেষত সেও মানিলে বন বিভাগের ওসর। কাজিরঙা রাষ্ট্রীয় উদ্যান আর টাইগার রিজার্ভর মুঠ 233টা বন শিবিরর 69টা বন শিবির আজিও হয়ে আছে জলমগ্ন। মানকাছাৰত আজিও অপরিবর্তিত হয়ে আছে বান পরিস্থিতি। জেলা আয়ুক্ত আর মানকাছাৰ বিধায়ক সরঞ্চালক করে পরিদর্শন। মানকাছা সমষ্টি সুকচৰ গোটাবাড়ী হাজৰিকা শিশুমৰা মালখোৱা আদি প্রায় অর্ধ শতাধিক গাঁও এতিয়াও আছে বানৰ কবলত।
হাজুৰ বৰহাদিয়াৰ ব্ৰহ্মপুত্ৰ হতে দুখন ইঞ্জিনযুক্ত নাও আৰু এখন এছডিআৰএফৰ স্পীড বটৰে বনৰে হাতি খেদাৰ চেষ্টা কৰে বন বিভাগে আশ্ৰয় শিবিৰত থকা বানাকান্তৰ কাষৰ একাংশ সুহৃদয়বান লোক কলিয়াবৰ তিনিআলি শংকৰদেৱ শিশু নিকেতন বিদ্যালয়ত আশ্ৰয় গ্ৰহণ কৰা বানাকান্তক খাদ্য যোগান ধৰে শিক্ষা বিভাগৰ বিৰুদ্ধে খুব আছো সেবা আৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ পৰা বহু টেঙা পিঠা পালো বুলি মন্তব্য কৰিছে আছুৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আৱৰ্জনা আৰু মেটেকাই বিপদ মাতিছে নগাঁৱলৈ মেটেকাৰ বাবে নগাঁৱৰ পুৰণি গুদাম আৰু তেলিয়া গাঁৱৰ বিভিন্ন স্থানত আবদ্ধ হৈ পৰিছে এতিয়া কলং ডিমৌ সমষ্টিত অপৰিৱৰ্তিত বান পৰিস্থিতি দেওবাৰে ডিমৌ সমষ্টিত বান পৰিস্থিতি নিৰীক্ষণ কৰোঁতে কথমৰূপী দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰে গৌৰৱ গগৈ আৰু দেৱপথ শইকীয়া ৰাজ্যত বানপানী বিভীষিকাৰ মাজতে গোৱালপাৰা জিলাৰ পুথিমাৰীত জগন্নাথ পৰাত দেখা গৈছে এক কৰুণ দৃশ্য মৃতদেহ সৎকাৰৰ বাবে এবুকু পানীত ভাঙি আঙিত লৈ যাবলগীয়া হৈছে মৃতদেহ কাজিৰঙাৰ মন্ত্ৰী কেশৱ মহন্ত কলিয়াবৰ সীমান্তৰ বাগৰি ৰাষ্ট্ৰীয় উদ্যান প্ৰাথমিক বিদ্যালয়ৰ শিবিৰত থকা বানাক্ৰান্তৰ খবৰ লৈ মন্ত্ৰীগৰাকীয়ে মংগলদৈত জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা দৰং জিলাত বান পৰিস্থিতি পৰ্যবেক্ষণ কৰে মন্ত্ৰীগৰাকীয়ে কাজিৰঙাত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা কাজিৰঙাৰ 37 ৰাষ্ট্ৰীয় ঘাইপথত দিনে নিশাই কৰ্তব্য সম্পাদন কৰি থকা বনকৰ্মী পৰিবহণ বিভাগৰ কৰ্মচাৰী আৰক্ষী আৰু স্বেচ্ছাসেৱকৰ সৈতে যান বাহন নিয়ন্ত্ৰণ কৰাত সহযোগ কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ধেমাজিত ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞা দেওবাৰে ধেমাজি প্ৰেছ ক্লাবত অনুষ্ঠিত মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ ন পুৰণি সদস্য সন্মিলনৰ মুকলি সভাত অংশ লয় সাংসদগৰাকীয়ে অসমৰ বান সমস্যাক লৈ সৰব অজিত ভূঞা বানপানীক লৈও ৰাজনীতি কৰে অসম চৰকাৰে টকা পইচা থকাৰ পিছতো কেৱল বাৰিষা মাথাউৰিয়ে মন্ত্ৰীয়ে বিধায়কে ঘূৰি ফুৰা ফটো উঠাৰে চখ বুলি মন্তব্য কৰে অজিত ভূঞাই দিবৰীয়াৰ মালয়বাৰীত বানাকান্তৰ মাজত অভিনেতা যতীন বৰা কলং নৈৰ বানে ক্ষতিগ্ৰস্ত প্ৰায় 200টা পৰিয়ালক আগবঢ়ালে সাহায্য ধৰণী ধুনীয়া কৰিবলৈ চণ্ডীগড়ৰ পৰা গছ ৰোপণ কৰিবলৈ মহানগৰীলৈ আহিল মহিলাৰ সজাতি দল অসমত দুমাহ বাহৰ পাতি ৰোপণ কৰিব 1000তকৈ অধিক গছ হৰিয়ম স্মাইল নামৰ সংস্থাটোৱে দেশৰ 70খন চহৰত ৰোপণ কৰিছে গছপুলি হৰিয়ম স্মাইলে ভৰি দিছে অষ্টম বৰ্ষত মহানগৰী সোণাপুৰৰ ৰাজচক্ৰ অন্তৰ্গত খেত্ৰী দুৰুং অঞ্চলত ৰথ যাত্ৰা কাৰ্যসূচী কেইবা সহস্ৰাধিক ধৰ্মপ্ৰাণ ৰাইজে সমগ্ৰ অঞ্চল পৰিভ্ৰমণ কৰাৰ অন্তত এই ৰথ যাত্ৰাৰ সামৰণি পৰে মহানগৰী জয়ানগৰত মুকলি কৰা হৈছে একোপ্ৰব ডায়েগনষ্ট নামৰ এটা হেল্থ চেণ্টাৰ হাইলাকান্দিৰ পিছত গুৱাহাটীত খোলা হৈছে এই ডায়েগনষ্টিক চেণ্টাৰটো তেজৰ পৰীক্ষাকে ধৰি সকলো ধৰণৰ স্বাস্থ্য পৰীক্ষাৰ সুবিধা উপলব্ধ হ'ব এই পৰীক্ষাগাৰত আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱা নমস্কাৰ এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল বিশ্বত ক্ৰমবৰ্ধমান জলবায়ু পৰিৱৰ্তনৰ বাবে দেশে একগোট হৈ দিব খোজ চাওক কেনেদৰে 1 কোটি লোকৰ হাততে আছে পৃথিৱীৰ ভাগ্য যি লিখিব নতুন ভৱিষ্যত শীঘ্ৰে আহি আছে কেৱল News18 নেটৱৰ্কত এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কেৱল